Flood scenario in Assam remains precarious, even as the situation has overall worsened. A total of six persons have lost their lives in the floods in the last 24 hours. This has taken the total toll to 52 so far in Assam. Over 21.50 lakh people are reeling under floods' waters, and a total of 29 districts out of 35 have been affected about 40000 people are taking shelter in relief camps after their houses were either inundated or destroyed by floods meanwhile assam chief minister himanta basu sharma is in diburgur to take stock of the flood situation in the district he will be visiting flood-affected areas at kowang and tenga khat today পাল এখনো পোৱা নাই আৰু একো একোকে পোৱা নাই গৰু আৰু ছাগলী একেলগে দুখন দিলেও থাকিব লাগিব বানপানীয়ে আৰু শেষ কৰিলেই আমাৰতো আৰু কোনো উপায়েই নাই দুখনকৈ ঘৰ মোৰ নিজৰ ঘৰ হ'ল ঢেকীয়ালত ইয়াত চাকৰি চাকৰি সূত্ৰে আহিছিলোঁ বৰপুত্ৰ মোৰ দুই তাৰিখে আমাৰ শ্ৰাদ্ধ আছিল গতিকে সবিশেষনো কি ক'ম মই আৰু তেওঁৰ দেউতাক যে সৰ্বসাৰা হ'লোঁ পুত্ৰও গ'ল ধনো গ'ল জনো গ'ল বানপানীয়ে কৰিলে এয়া এয়া সোতৰ চনত হৈ যোৱাৰ পইচাই পোৱা নাই একো ধৰক অনুদান নাপালে কিছুসংখ্যকে পাইছে কিছুসংখ্যকে পোৱা নাই আকৌ এয়া এয়া অৱস্থা হ'ল মোৰ ল'ৰাটোৰ শ্ৰাদ্ধ মই শেষ কৰিব নোৱাৰিলোঁ এতিয়া বানপানীয়ে সকলো শেষ কৰিলে দুখনকৈ ঘৰ ধ্বংস হ'ল ইয়াৰ পিছত আৰু কি ব্যৱস্থা চৰকাৰে কৰে আমি নোৱাৰোঁ কি বুলি ক'ম ধৰকচোন মাথা হয়তো অ ধৰক যেনে ধৰণে বান্ধিব লাগিছিল তেওঁলোকে এইবিলাক খৰালি কালাত কৰিব লাগে